এই ভিডিঅ'টো শান্তিৰ জন্মদিনৰ দিনাখনেই আছিল ৰাতিপুৱা সাত বজাৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ কিন্তু হ'লে কিডাল হ'ব ভিডিঅ'টো আজিহে আপোনালোকৰ মাজলৈ দিব পাৰিছোঁ আৰু আমাৰ যজ্ঞ মহাৰাণী চাৰে সাতটা আঠটালৈকে হয় আৰু সেইদিনাখন দেওবাৰ আছিল আৰ্ট স্কুল আছিল কিন্তু তাই আৰ্ট স্কুল যোৱা নাছিল শান্তি সেইকাৰণে নিজৰ কামখিনি কৰি লৈছিল এইফালে কৈ যজ্ঞ হৈ উঠিয়ে দেখিছেনে টাৱালখন তাই চুৰীয়া নিচিনাকৈ পিন্ধি আহিছে এইবিলাক তাইৰ চব উভতি মই অকণমান ভিডিঅ' কৰা দেখিলেনে টিক টিককে আগফালে দৌৰিছে দেউতাক লগাবৰ কাৰণে আৰু দেউতাই কেতিয়াবা টাৱেলখন একে মেৰিয়াই থাকে যে তাই পাই দেউতাৰ নিচিনাকৈ চুৰীয়াৰ নিচিনাকৈ পিন্ধিছে এইফালে আকৌ দৌৰাদৌৰিকৈ নিৰামিষকৈ ভাত সাঁজ ৰান্ধি দেউতাক আৰু জীয়েকক খাবলৈ দি ল'লোঁ আৰু ইহঁত দুয়ো ৰাতিপুৱা সাজটো একেলগে খায় দেই পিছে ৰাতিৰ সাজো খায় স্কুল গ'লে অকণমান খেলি মেলি হয় বাৰু আমাৰ যক গৈ ঠেহ পাতি কি কৰি থৈছে দেখিছেনে বাৰু এইখন গোটেই চোফা কাপোৰবিলাক লেতেৰা কৰি পেলাই থয় তাইৰ পৰা মানে মোৰ শান্তি নাই আৰু দিনটো মানে কিবা এটা নহয় কিবা এটা তাই ঘটনা কৰিয়ে থাকে আৰু বেছিভাগ মই তাইৰ লগতে ব্যস্ত থাকিব লাগে এইফালে আকৌ বাৰ্থডে খোৱা প্ৰথম আলহি মিছ বন্যা গগৈ আহি পালেহি তাইৰ ভিনীৰ লগত গৈছিলে বজাৰ কৰিবৰ কাৰণে বজাৰ মানেনো কি শান্তিৰ কাৰণে গিফ্ট আনিব গৈছিল আৰু বায়ে ফোন কৰিছে মই পইচা অলপ ঘৰকৈ দি পিঠাইছিলোঁ তাই কি কিনিছে বাৰু তাকে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকক দেখাম বুলি মিছ বন্যা গগৈ আমাৰ শান্তিৰ কাৰণে কিনো গিফ্ট আনিছে আচলতে কি হয় ইহঁতৰ জন্মদিনটো ইহঁতৰ গাটো ভালে কুশলে থাকক বুলিয়েই প্ৰতিবছৰে বাৰ্থডে'টো ভালকৈ পাতি দিয়া হয় আৰু গিফ্ট বুলি ক'বলৈ শান্তিয়ে এইখিনি তাইক ডিমাণ্ড কৰিছিলে কি কি লাগিব এইফালে আকৌ আমাৰ শান্তিপ্ৰিয়া মোহনে ধুনীয়াকৈ গা চা ধুই নতুনকৈ ফ্ৰক এটা আনি দিছিলোঁ তাইক বহাগৰ বিহুতে আৰু সেইটোকে পিন্ধি তাই ৰেডি হৈছে কেক কাটিবৰ কাৰণে এইগৰাকীয়ে আকৌ বাই বাই দি থাকে দেই হাঁহিলৈয়ে দি থাকে বাৰু বাকী পায়স বনাবৰ কাৰণে মই যা যোগাৰ কৰিছোঁ বৰা চাউলখিনি এভাগে তিয়ালোঁ তাৰপিছতে জহা চাউলখিনি এভাগে তিয়াইছিলোঁ আৰু এইবিলাক দেখিছেনে আমাৰ জাগৃতিতা মোহনে কৰি আছে এইখিনি এইখিনি কৰিছে তাই চিপ্ছ বনাবৰ কাৰণে মই যেতিয়া কিবা কাম এটা কৰিবলৈ লওঁ তাই আহি পাকঘৰত সোমাই লৈহি মানে আলু চালু কিবা কিবি কাটি মোক সহায় কৰি দিয়ে সদায় এনেকুৱা মানে তিনি চাৰিটামান আলু কাটি তাই এনেকৈ লোকচান কৰে সদায় আৰু মই পায়স বনাবৰ কাৰণে পিছফালনে বুলি ল'লোঁ মায়ে কৈছিলে ওপৰত বনাবলৈ বুলি কিন্তু ওপৰৰ পৰা তললৈ অহা যোৱা কৰি থাকিলে গধূলিলে মানে মই খোজকাঢ়িব নোৱাৰা হৈ যাম বাকী এইখিনি মোৰ পায়সখিনি ৰেডি হৈ গ'ল আৰু এইগৰাকীৰ ময়ে আছিলোঁ দেই সেইদিনাখন এনেকৈ লেতেৰি পেটেৰিকৈ মানে মই ঘৰত থাকোঁ আৰু মানে মোৰ কামখিনি যেতিয়ালৈকে সম্পূৰ্ণ নহয় কি আমাৰ যজ্ঞ মহাৰাণী ৰেডি হৈ গ'ল গা চা ধুই বায়েকৰ লগত কেক কাটিবৰ কাৰণে বাকী এইফালে মই ৰেডি হৈ বাহিৰত বাইসকলে কাম কৰি আছে তেওঁলোকক তামোল দিবৰ কাৰণে গৈছিলোঁ আৰু মা সেইদিনাখন গৈছিলে বছৰেকেইটা খাবৰ কাৰণে বাহিৰত ধান মাৰি আছে দেখিছেনে সেইদিনাখনো ধান মাৰি আছিলে আমাৰ ঘৰত আৰু এইফালে আমাৰ শান্তিপ্ৰিয়া মহানৰ কেকটো আহি গ'ল আৰু কেকটো বনাই দিছে আমাৰ জাহ্নবী বাইত আৰু প্ৰতি বছৰে তেওঁৰ পৰাই কেক লওঁ ইহঁতৰ জন্মদিনত এইফালে আমাৰ বাৰ্থডে খোৱালহীও পালেহি পুতুপেহী মা ভাইটি পাৰল বাই তেনেকৈ দি ভিনিৰ অকণমান গাটো বেয়া সেইকাৰণে তেখেত নাহিলে আৰু বাৰ্থডে' বুলি ক'বলৈ গম পাইছে আমাৰ ঘৰত কেনেকুৱা এটা পৰিৱেশ হৈ আছে যোৱা দুদিনমানৰ আগতে আমাৰ দাই ঢুকাই গৈছে সেইকাৰণে বৰ বাৰ্থডে'টো বৰ ডাঙৰকৈ পতা হোৱা নাই বাৰু এইফালে এইগৰাকী মই ধুনীয়াকৈ ধূপ চুপ জ্বলাই ল'লোঁ কেক কাটিবৰ কাৰণে

বাকী আমাৰ কেক চেক কটা শেষ হ'ল এইফালে আকৌ বায়ে ধুনীয়াকৈ সজাই দিলে সিহঁতক দিবৰ কাৰণে আৰু ভাইটিয়ে পূৰা ঢোল চোল বজাই পৰা হুলস্থুল কৰি দিছে আৰু দেখিছেনে আৰু এইফালে ৰাখি খুৰীও আহিলে আৰু ইহঁতকেইটাক মানে শান্তিৰ লগৰ কেইগৰাকীক ধুনীয়াকৈ বহাই দিলোঁ নীতিমণি চাংমাই আমাৰ শান্তিপিয়াৰ বেষ্ট ফ্ৰেণ্ড তেওঁ আহিছিলে আৰু সেইগৰাকী জাগৃতা মোহন ইহঁতক মানে এই ফুলকেইপা যে আছে কেকত থকা সেইকেইপা লাগে মানে চিঞৰ ভাষা হুলস্থুল আৰু সেইটো মুহূৰ্তত মোৰ পূৰা খং উঠি আছে দেখিছেনে মজাতে মানে মোৰ মুডটোৱে বেলেগ চেঞ্জ হৈ গৈছে মানে বাকী বাৰ্থডে' বুলি ক'বলৈ আয়োজন এয়াই আছিলে ভাত পানী যোগাৰ কৰা নাছিলোঁ বাকী জগুৰ বাৰ্থডেটো ভালকৈ পাতিম বুলি ভাবি থৈছোঁ আৰু আৰু এইফালে আমাৰ কুটি দেখিছেনে কুটিমোহন কুটিমোহনকো ফুট দি দিয়া হৈছে দেই ধুনীয়াকৈ আৰু মোৰ কাৰণে প্লেটখন ধুনীয়াকৈ সজাই ল'লোঁ খাবৰ কাৰণে এইফালে ভিতৰত আড্ডা হৈ আছে বিচনাত ভাইটি মা পাৰল বাই খুৰী সকলো বহিলেও ধুনীয়াকৈ আড্ডা আছে ভিনিৰ গা বেয়া বুলি কৈছিলোঁ যে ভিনি আহিলে বাৰু ভিনি একো খাব নোৱাৰে ভুজিয়া দি অকণমান ৰঙা চাহ দিলোঁ সেয়াই আৰু এইফালে আকৌ ইহঁত কেইগৰাকী মাহঁতৰ বিচনাত বহি লৈ মহৰ ঘুলি মাৰি আছে দেখিছেনে বাৰু আজিকালি আকৌ ইহঁতি ডাঙৰ হ'ল নহয় চিনেমা চাব পৰা চিনেমা চাই আছে সেইদিনাখন আৰু এইজন দেখিছেনে আমাৰ ওচৰৰে দেই আমাৰ জগুৰ লগৰ হয় জগুৰ দুই তিনিদিনমানৰ সৰু হ'ব তাকো মতা হৈছিল ৰাস্তাইদি গৈছিলে তাকো মাতিলোঁ আৰু এইফালে মাও আহি পালে সকাম খাই পেলাই আৰু দুয়োগৰাকী বিয়নী লগ হৈ চাহ খাইছে বাৰু বাহেতক বিদায় দিলোঁ সিহঁতি গ'লগৈ বাৰু সোনকালে বতৰটো অকণমান বেয়া কৰি আহিছিলে সেইকাৰণে বাকী মাকো বিদায় দিলোঁ তেতিয়াহ'লে চাৰি পাঁচমান বাজিছিলেগৈ আৰু স্পেচিয়েল আলহী আমাৰ এয়া জিনা মহন খৰি মানে আমাৰ মাজুদাই খুৰী আৰু বাকী মাকো বাই বাই দিলোঁ দি আকৌ এতিয়া ভিতৰলৈ বুলি আহিলোঁ আকৌ আলহী আহি ওলালে আলহী মানে কি আমাৰ অভিচন্দিনী আৰু অনিন তেওঁলোকো আহিলে খুৰী আহিছিলে দাই আহিছিলে তেওঁলোককো চাহ দিলোঁ শান্তিৰ যোগাসনৰ ছাৰো আহিছিলে তেখেতকো চাহ দিলোঁ কি সময় কিমান হ'ল দেখিছেনে তেতিয়ালৈ মানে নীতি আছিলে আমাৰ ঘৰত সেইদিনাখন মানে পঞ্চায়ত ইলেকশ্যনৰ ৰিজাল্ট দিছিল আৰু আমাৰ নীতিমণি চাংমাই দেউতাক শ্ৰীযুত অজিত চাংমাইদি তেখেতে জিলা পৰিষদ উঠিছিল আৰু বহুতে গম পাইছে তেওঁ জিকিছে বুলি খুৰীহঁত গপটৰ স্কুলত আছিলে যে সেইকাৰণে মই নিটিক ৰাখি দিলোঁ আৰু ভাতকেইটা হয় তাইক মই ঘৰত থৈ আহিমগৈ বুলি ক'লোঁ বাকী আজিৰ ভিতৰতো ইমানেই আছিল সেইদিনাখনে কৰি ৰাখিছিলোঁ আপোনালোকলৈ পঠাম বুলি আশীৰ্বাদ কৰিব আমাৰ চান্তিক আপোনালোক সকলোৱে আজিলৈ আহিছোঁ বাই বাই